চ' যোনবোৰ ভূতভূতি অহা যোৱা কৰে সেইবোৰ একদম ছেফ নহয়। মানুহবিলাকে মানে যেনেকৈ তেনেকৈ বাইক মানে সিহঁতে উঠাব লাগে, ভাড়া লাগে, পইচা লাগে, বাছ সেইটোৱে জানে। মানে বহুত মানে কম পৰিমাণত জাহাজবিলাক চলে, কিন্তু ভূতভূতিবিলাক মানে যদিও চলে কিন্তু একদম ছেফ নহয় মানুহখিনি। এতিয়া আমাক ৰেগুলাৰ বেচিছত জাহাজ লাগে, বেলেগ একো কথা নাই। কাৰণ মানুহ যিখিনি হেৰুৱাইছে, নিজৰ জীৱন হেৰুৱাইছে, তেওঁলোকেতো বিশেষ একো নাই, সেইটো পাৰৰ পৰা এইটো পাৰলৈকে আহি আছিলে, সিহঁতৰ লাইফটো মিছামিচি এটা ৱেষ্ট হৈ গ'ল। তে সেইটো আমি বিচৰা নাই, কাৰো লগত নহওকো যাতে ফিউচাৰলৈ। দাই চৰকাৰ দাই আৰু কি আৰু। এতিয়া আমাক জাহাজখন এঘণ্টাৰ মূৰে মূৰে দি থাকিলেই হৈ গ'ল, আমাক বেলেগ একো নালাগে, আৰু ভূতভূতি আমাক নালাগে কোনোদিন। ভূতভূতি যোৱাটো একেবাৰে বেয়া বস্তু, সি কোনো হেৰি নাই, কোনো ছেফটি নাই। এতিয়া কালি যিখিনি মানুহ মৰি গ'ল তাৰ কাৰণে দায় কোন? চৰকাৰ দায়। তেখেতসকলে তেল নাই বুলি কয়, মানুহ নহয় বুলি কয়। আজি কেনেকৈ মানুহ হৈছে 12টা বজাৰ ফেৰীখনত, তেল নাই বুলি কয়, তেল চুৰ কৰি বেচে জাহাজৰ মানুহে। আৰু জাহাজৰ যিকেইজন SDO আছে, কিবা আছে, তেওঁলোকে কি কৰে মানে এয়া মানুহক মেনেজ কৰি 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 পইচা লয়, ভূতভূতিৰ পৰা পইচা ল'ব, লৈ ভূতভূতিত ভাড়াখিনি মাৰিব। আমি যেতিয়া সেই কওঁ জাহাজ কিয় বন্ধ, বোলে নাই জাহাজ নচলে, তেল নাই, কিবা নাই, এইবিলাক কয়। আৰু যিজন মানুহ আছে এয়া দত্ত বুলি কয়, তেখেতে মানে জাহাজখন নিজৰ হেৰি নিজৰ পিতৃ সম্পত্তিৰ নিচিনা ব্যৱহাৰ কৰে। এইবিলাক হৈ আছে আজিলৈ, এনেকৈ চলি আছে জাহাজ ডিপাৰ্টমেণ্টটো।